অৱশেষত নিবিদা আহান কৰিবলৈ সক্ষম হ'ল অসম গেছ কোম্পানী বছৰ বছৰ ধৰি নিবিদা নোহোৱাকৈ ট্ৰেভেল এজেঞ্চিসমূহে অসম গেছ কোম্পানীৰ সৈতে মিতিৰালি কৰি চলাই থকাৰ অভিযোগ আছিল কিন্তু অৱশেষত দুলীয়াজনৰ চাৰিটাকৈ সংগঠন একত্ৰিত হৈ কেইবাটাও দাবীলৈ অসম গেছ কোম্পানীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে আৰু সেই স্মাৰক পত্ৰৰ জৰিয়তে অহা ষোল্ল তাৰিখে গাড়ী নিবিদা মুকলি কৰিবলৈ সক্ষম হয় আনহাতে টাই আহোম ছাত্ৰ পৰিষদ অসমীয়া যুৱ মঞ্চ মটক যুৱ ছাত্ৰ সন্মিলন সদৌ অসম গাড়ী চালক সন্থাকে আদি কৰি অসম গেছ কোম্পানীৰ গাড়ীৰ নিবিদা মুকলিকৈ কৰাৰ আহ্বান জনায় দুলীয়াজানৰ পৰা কিশোৰ কুমাৰৰ ৰিপৰ্ট নৰ্থ ইষ্ট ফণ্টিয়া নিউজায়ম চত দুলীয়া আঞ্চলিক সমিতিৰ সভাপতি হিচাপে আজি সুখী হৈছোঁ যে আমি দিয়া পত্ৰখনৰ জৰিয়তে যিখিনি দাবীসমূহ আছিলে আমাৰ ছটাকৈ দাবী আছিলে তাৰে এটা দাবী অসম গেছ কোম্পানীয়ে আমাক সন্মান জনোৱাৰ বাবে আমি সুখী হৈছোঁ আৰু যাতে নিবিদা প্ৰক্ৰিয়াটো সুকলমে হয় আৰু সৰ্বাংগীন সুন্দৰ হয় তাৰ বাবে অসম গেছ কোম্পানীয়ে ইয়াৰ বিষয়ে পদক্ষেপ ল'ব বুলি আমি আশা কৰিলোঁ আৰু লগতে স্থানীয় যুৱক যুৱতী যিসকল নিবনুৱা যুৱক যুৱতী আছে দলিয়াজনক তেওঁলোকক আমি সকলোকে দলে বলে এই কাৰ্য এই আপোনাৰ টেণ্ডাৰ যোনটো অপেন টেণ্ডাৰটো আছে সেইটোত যোগদান কৰিবলৈ আমি অনুৰোধ জনালোঁ আৰু লগতে অসম গেছ কোম্পানীক আৰু এটা কথা আমি অৱগত কৰিব বিচাৰিছোঁ যে অনাগত দিনত টেণ্ডাৰটো যিহেতু মুকলি হ'ব সোতৰ ষোল্ল তাৰিখৰ পৰা আৰু ত্ৰিছ তাৰিখৰ ভিতৰত যিখিনি কৰিব লাগিব টেণ্ডাৰটোৰ যাতে কোনো অনিয়ম অনিয়মৰ পৰিস্থিতি যাতে নহয় কোনো দুষ্কৃতিকাৰীয়ে যাতে ইয়াত ভিতৰুৱাকৈ গাড়ী দিব যাতে সক্ষম নহয় তাৰ বাবে আমি চোকা পিছি ৰাখিম চাৰিটা সংগঠনৰ যৌথ উদ্যোগে তো সেইখিনি আমি ক'ব বিচাৰিছোঁ সকলোকে অভিনন্দন জনাইছোঁ সকলোকে আগবাঢ়ি আহিবলৈ কৈছোঁ টেণ্ডাৰটো যাতে তেওঁলোকে সলনি কৰিব আমি যোৱা ঊনৈছ পটম্বৰ তাৰিখে আচলতে আমি যাতে স্মাৰ্ক সুত্ৰ এখন দিছিলোঁ আমাৰ ছটা ইয়াত ছিলে কটা দাবীত আমাৰ দুই নম্বৰ দাবীটো আছিলে আচলতে ইয়াতে যিবিলাক ট্ৰেভেল এজেঞ্চি গাড়ীবিলাক আচলতে চলি আছিলে অসম গেছ কোম্পানীত ট্ৰেভেল এজেঞ্চি গাড়ীবিলাক আঁতৰাই পেলাই স্থানীয় যুৱক যুৱতীসকলক সকলো সংস্থাপনৰ স্বাৰ্থত তাৰমানে নিবিদা আহ্বান কৰিবৰ কাৰণে আমি দাবী জনাইছিলোঁ উক্ত দাবীৰ প্ৰতি আচলতে অসম গেছ কোম্পানীয়ে সঁহাৰি জনায় আমাক যোৱা ওঠৰ তাৰিখৰ পৰা তেওঁলোকে নিবিদা আহ্বান প্ৰক্ৰিয়া আৰম্ভ কৰিছে পঁয়ত্ৰিছখন গাড়ী নিবিদা প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ইয়াতে আমাৰ দাবী আছিলে ড্ৰাইভাৰসকলক পি এফ ই এফ আই চি সকলো দিব লাগিব এইখিনিও তেওঁলোকে মানি লৈ পেলাই তেওঁলোকে নিবিদা আহ্বান প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে সেই সেইকাৰণে আচলতে আমি অসমীয়া যুৱ মঞ্চত দুটাজন আঞ্চলিক সমিতিৰ তৰফৰ পৰা অসম গেছ কোম্পানীক ইয়াৰ বাবে আমি ধন্যবাদ জনাইছোঁ আমি বহুদিনৰ পৰা বহুদিনৰ পৰা আমি অসম গেছ কোম্পানীক আমি ৰাখিছিলোঁ যে এই বহুতো দুৰ্নীতি আৰু কেনেকৈ হৈ আছে সেই সন্দৰ্ভত আমি দুইটা চাৰিটাক্ত সংগঠনে সংগঠনৰ যথম হৈছোঁ আমি এতিয়া ভাগিলো যে বস্তুটো আমি কোনে এটা দুৰ্নীতি গোটেই বস্তুটো আমি চালি যাইছে এখন আমি দাবী পত্ৰ দাবী বৰ্তমান ভিত্তিক আজি বিছ মই আমাক সহায় জনালে সেই গতিকে আমি চাৰিটা কৰি সংগঠনে আমি নোটেশন বাদ দি আমি ধন্যবাদ জনাইছোঁ যিহেতু অহা ইংৰাজী ষোল্ল তাৰিখলৈ যিহেতু আপুনি নিবিদা আৰম্ভ হ'ব সেই নিবিদে যাতে অতি সুকলাম্য আৰু সমাংগীভাৱে সুন্দৰভাৱে হওক তাকে আমি কামনা কৰিছোঁ লগতে এই যদি কোনোবা যদি কৃষকসকলে যদি আহি আমাৰ নিদিয়াকৈ যদি কোনোবা যদি বাধাখিনি কৰে সেই বস্তু আমি স্বীকাৰ কৰিব